এটি আপন শো করু কেউ কো কলেজ আড্ড হয়েছে তো মানে আপনারা কি কমিটি জাগেবে কি আপনার কেউ কেউ কলেজ আড্ড হয়ে যায় বহু পিল ডাউট রয়েছে আমার গভর্নমেন্ট কলেজ আড্ড হয়েছে কি প্রাইভেট কলেজ যদি আড হয়েছে কতটা হয়েছে ঠিক আছে তো দেখি দেখিনি আপনার ফার্স্ট আপনার এলাকা ডিএমিটার ওরিজনাল পেজ সে পেজ কে আসবে দেখুন সে পেজ কস আপনার এটি লগইন ইনক উপরে ক্লিক করতে পড়বে তো দেখি লগইন ইন ক্লিক কলাপরে আপনার এই গোটে ইন্টারফেস খোল যে কি কোন কোথাও পড়বে না আপনার রেজিস্ট্রেশন নম্বর দেব পড়ে আপনার রেজিষ্ট্রেশন আইডি আপনার মোবাইল নম্বর দেবে আপনার এই যে কাপটা দিয়েছি আপনার এটি এন্ট্রি করবে তো এন্ট্রি

পূৰ্ৱুৰু আমাৰ সমুদায় কেতোটি কলেজ ওলাইছিল যোন প্ৰাইভেটৰ সবু কোৰ্ছোটি থাক ই চৌৱন টি ঠিক অঁ পাঁচশ চৌৱন টি অলি আপোনাৰ সবু কোৰ্চশ চৌৱন কিন্তু এইবোৰ এইবাৰ ৰিভাইজ হৈছি বা আপোনালোকৰ যি কিছু ইনষ্টিট্যুচন আড হৈছিল এইব আপোনাৰ কেতোটি শুনি তো আপোনাৰ দেখি নি আমাৰ নূ নষ্টুচন সব কোন এড হৈছিল প্ৰাইভেট্ৰ যোন আফ্টৰ আপোনালোকৰ যি আপোনাৰ ইনষ্টিটিউচন সব কনচিডৰ হ'লপৰা ঠিক অঁ তো দেখি নহ'ব সাতশ পঁচিছ টি সাতশ পঁচিছ টি যায় যোন আগুৰু ওলাইছিল কেতোটি

বহুত গুড়ি কলেজে আপোনাৰ আড হেৰি আপোনালোক নিশ্চিত দেখি নেবেবে আপোনাৰ যিটাল আপোনাক আগত বহুত কম দেখুৰাইছ টকা ত আপোনাৰ দেখি নহ'ব এতিয়া আপোনালোক বহুত গুড়িয়ে চইচ এব দেখাই ঠিক আছে আপোনাৰ দেখোন মই আপোনাক গোটেই এগাম্পল হিচাপে কৈ ৰখুচি দেখোন আপোনাৰ যদি জি এন এম ৰু আপোনাৰ আপ্লাই কৰিছিল ঠিক আছে দেখি নাও জি এন এম পাই আপোনালোকৰ বহুত গুড়িয়ে কলেজ আগৰ শ' কৰ কিন্তু এইবাৰ গুড়িয়ে কলেজ আপোনাক শ' কালি তো দেখিনি আপোনালোক এগাম জগতসিংপুৰ কথা ক'ত জগতসিংৰ দেখোন আপোনালোক কেৱল গোটেই জি এন এম আপোনালোক কলেজ দেখাওক কিন্তু এবে বৰ্তমান দেখোন আপোনালোক গোটেই ভাল কলেজ আপোনাক শ' কলে দেখোন যোন আপোনালোকৰ নাৰায়ণী স্কুল অফ নৰ্চিং জগতসিংপুৰ ঠিক আছে আপোনালোকৰ এইটো

ৰ ইয়াৰ আপোনালোকৰ কোৰ্চ ফি তাৰ ফিজ আছে আপোনালোকে আপোনাক প্ৰাইচ টি আছিল আছে বেষ্ট এই কম মিলি আপোনাৰ কেবিকে ডিষ্ট্ৰিক্ট যদি আপোনাৰ কাণ্ডেট মানে ৰখি ষ্টাইপেণ্ড অঁ এইটাই আপোনাৰ এই কলেজ ৰে বহুত ভাল সুবিধা পাইছে যিহেতু ষ্টাইপেণ্ড আপোনাৰ নিশ্চিত পচা ষাঠি হাজাৰ আপোনাৰ

ଆଉ ଗୋଟେ ମୋଷ୍ଟ ଇମ୍ପୋର୍ଟାଣ୍ଟ କଥା ଯେତେବେଳେ ବି ଆପଣ ଯଦି ଚଏସ୍ ଫିଲ୍ କରୁଛନ୍ତି ଚଏସ୍ ଲକିଂ କରୁଛନ୍ତି ଆପଣମାନେ ସବୁବେଳେ ଆପଣଙ୍କର ଫାଷ୍ଟ ପ୍ରିଫରେନ୍ସକୁ ଆପଣମାନେ ସବୁବେଳେ ଫାଷ୍ଟ ଦିଅନ୍ତୁ ଦେନ୍ ତା'ପରେ ଆପଣଙ୍କ ସେହି ସିରିଏଲ୍ ଅନୁସାରେ ଆପଣମାନେ ଦୁଇ ନମ୍ବରରେ ଦେବେ ଆପଣଙ୍କ ନେକ୍ସଟ ଯେଉଁ ଆପଣଙ୍କ ସିଲେକ୍ସନ୍ ତିନି ନମ୍ବରରେ ଦେବେ ଦେନ୍ ଏଇଭଳି ଭାବେ ଦିଅନ୍ତୁ